মানে ঘৰৰ সমস্ত দায়িত্ব তহঁত ল'বি, মানে তোৰ পইচা দি ঘৰখন চলিব। আকৌ এইপিনে তই তোৰ পাপৰ ধনখিনি পাঞ্চালিক দিব নোৱাৰ। পাঞ্চালিক কথা দিছোঁ যিহেতু ঘৰ চলাবই লাগিব। আচলতে দোষী আপুনিয়ে। আপুনি মাক হৈ নিজৰ ল'ৰাক চম্ভালিব নোৱাৰিলে আৰু আপোনাৰ ল'ৰাই সকলোৰে জীৱন ধ্বংস কৰি পেলালে। আপুনি যে ভাল পথেৰে প্ৰথমবাৰৰ বাবে পইচা উপাৰ্জন কৰিব লৈছে মোৰ বহুত ভাল লাগিছে। আকৌ এবাৰ কওঁ, আপুনি উত্তৰাধিকাৰী বিচাৰি আছে নহয়? আমাৰ উত্তৰাধিকাৰী ভাগ্যশ্ৰী হ'ব। আপোনাৰ চিঞৰ শুনিবলৈ মই ইয়াত থকা নাই। দাদা ক'ত নামিব? ষ্টাফ কলেজৰ সন্মুখতে ৰখাই দিবা। হ'ব দিয়ক, আকৌ আহিব দাদা। মই আৰু নাযাওঁ। আৰু বেছি দূৰ নাইতো। মই আৰু নাযাওঁৱেই। কিয়? মই খোজকাঢ়ি বেয়া পাওঁ। সেই আগৰ দোকান এখন আছে চোৱা, চকলেট খাম। বোলা যাওঁ। বোলা বোলা। ঐ, কেনেকুৱা লাগিছে? হে, বঢ়িয়া বঢ়িয়া। আহি আছো ৰ, তই ৰ অলপ। জীৱনৰ প্ৰথম ইনকাম, মানুহজন যদি কিবা এটা লৈ যাব লাগিব। আজি মা জীয়াই থকা হ'লে কিমান সুখী হ'লে ন মোক এনেকৈ দেখা পায়। খুৰী আজি আমাৰ মাজত নাথাকিলেও তোৰ লগত সদায় আছে। মাৰ বাবে বহুত কিবা কিবি কৰিবলৈ মন আছিলেও কিন্তু সেই আশা পূৰণ নহ'ল। ভাবিছোঁ মই যেতিয়া ডাঙৰ মানুহ হৈ যাম মাৰ নামত এখন বৃদ্ধাশ্ৰম খুলিম। সদায়তো এনেকৈ অটো চলাই নাথাকোঁ, লাহে লাহে পইচা জমা কৰিম আৰু নিজৰ ব্যৱসায় আৰম্ভ কৰিম। আৰু চাবি এদিন মই কোটিপতি হৈ যাম। মোকো লগত ৰাখিবি, খালি পইচা হিচাপ কৰিবলৈ মানুহ লাগিব নহয়। তইতো সদায় আছ মোৰ লগতো। বাপ, কি হৈছে তোৰ? মই বুজিছোঁ বা, তই এতিয়াও সেই পুৰণি কথাবোৰেই ভাবি আছ ন? এবছৰ হৈ গ'ল বা, পাহৰি যায় এতিয়া সেইবোৰ। কি ক'লি? এবছৰ হ'ল, সেইবাবে মই সকলোবোৰ পাহৰি যাব লাগে? তই কি বুজিবি মোৰ মনৰ কথা? মোৰ লগত যি হৈছে সেই সকলোবোৰতো তোৰ লগত হোৱা নাই বা। তই তোৰ স্বামীক হেৰাইছ? নাই, মই হেৰুৱাইছো। তই তোৰ ছোৱালীক হেৰাইছ? মই হেৰুৱাইছো। মই সকলো হেৰুৱাইছো, তইতো একো হেৰুৱা নাই। মই একো হেৰুৱা নাই বা,
মই মোৰ দেউতাক হেৰুৱাইছোঁ, মোৰ ভাগিনীজনীক মই হেৰুৱাইছোঁ, আৰু এজনী মাকো হেৰুৱাইছোঁ যিয়ে মোক বহুত মৰম কৰিছিল। অঁ, সেইটোৱে সেইটোৱে ঘৰ দেই। চোৱা, আমি মাহীৰ ঘৰ পালোহি। এইটো মোক দিয়া, পিছত খাবা। এনেকে যাবা নেকি ভিতৰলে? চোৱা মুখখন, ইচ ইচ, বলা বলা, আহা। মহা, ভালে আছা? আকৌ সেৱা কৰা। মই সেৱা নকৰোঁ, সেৱা কৰি বেয়া পাওঁ, মই সৰুৰ পৰাই বেয়া পাওঁ। তেনেকে নকয়। মহা, তোমাক ফোন কৰিছিলোঁ, নেটৱৰ্ক বেয়া আছিলে নেকি? একো শুনাই নাপালোঁ। বহুত খোজকাঢ়িছোঁ। বাপৰে, কিমান যে বিচাৰিছোঁ তোমালোকৰ ঘৰটো। সেই দুপৰীয়াতে গুৱাহাটী পোৱা মানুহ, এই গধূলি ঘৰ সোমাইছোহি। পিছে মাহী ক'ত? মাহী, অ' মাহী, মাহেৰা ওপৰতে আছে। অ' হয় নেকি? মই আহিছোঁ ৰ'বা, আহিছোঁ দেই। মাহী, ক'ত আছা? অ' মাহী, আপোনাৰ চশমাযোৰ ভাল লাগিছে। ইমান ধুনীয়া, মোলৈ আনিছে? আপুনি উঠক, এতিয়াও বহি আছে। কিন্তু কিয়? আৰে, গিৰিয়েকে ঘৈণীয়েকক ৰোজ দিবলৈ কিবা বিশেষ দিন লাগে নেকি? মৰমতে আনিছো মই। থেংক ইউ। আপোনাক ইমান ভাগৰুৱা যেন লাগিছে, অফিচত বহুত কষ্ট হয় ন? কষ্টনো কি, ইফালৰ পৰা সিফালে দিনটো ঘূৰি ফুৰিব লাগে, সেয়াই আৰু। মানে একো নকলে যে? মানে ইফালৰ পৰা সিফালে দিনটো ঘূৰি ফুৰিব লাগে, মানুহৰ কামবোৰ চাই ফুৰিব লাগে, মই চুপাৰভাইজ কৰিব লাগে। তুমি কি কৰি আছিলা এতিয়া? মাছ ভাজি আছিলোঁ, ভাবিছোঁ আজি মাছৰ কালিয়া বনাম। এইখিনিতো তোমাৰ পঢ়া সময়, এইটো সময়ত বাকী কাম চব বাদ। চাওঁ, থোৱা, ব'লা পঢ়া টেবুলত, ব'লা আহা, পঢ়া আৰম্ভ কৰা। কিন্তু মোৰ পাকঘৰত আধৰুৱা কাম ৰৈ আছে। এতিয়া তুমি নপঢ়িলে মোৰ সপোনবোৰো আধৰুৱা হৈ থাকিব। পঢ়া, আজি মাছ মই ৰান্ধিম, তুমি কেৱল মন দি পঢ়া। মই এতিয়া ফ্ৰেছ হ'লো, তাৰপিছত মাছ ৰান্ধিব যাম। কিন্তু কোনো কিন্তু নাই, পঢ়া পঢ়া পঢ়া, মোৰ কিন্তু বিৰাট খং আছে দেই। মাহী, ভাগ্যশ্রী, মাহী, ভালনে তোমাৰ? আছো, ইমান দেৰি কৰিলি যে, আৰু কৰবালৈ গৈছিলে নেকি? নকবা আৰু মাহী, তুমি যিহে এড্ৰেছ বুজাইছা, আহি নাপাওঁহে নাপাওঁ তোমালোকৰ ঘৰ। তহঁত অহাৰ বাবে বহুত ভাল লাগিছে। যোৱাই ক'ত? তলতে বহি আছে মহাৰ লগত। ঘৰখনত কিমান কি ঘটি গ'ল
তহতে এদিনো খবর হবলৈকে নাহিলি। কেনেকৈনো আহো মাহী, ভয় লাগে তোমালোকৰ ঘৰলৈ আহিবলৈ। ইমান ধনী মানুহ তোমালোক। ধনী দুখীয়া বুলি কি কথা আছে? বহুত কথা থাকে মাহী, তুমি নুবুজিবা। আমাৰ দৰে দুখীয়া মানুহবোৰ তোমালোকৰ দৰে ধনী মানুহৰ ঘৰলৈ আহি হীনমন্যতাতহে ভোগে। দুখীয়া বুলি আমাক মানুহে পাত্তাই নিদিয়ে যে। কেলে ৰন্দি বেচন আমি আগতে আহিলে আমাক মাতো নিদিছে? এইবোৰ বহুত কথা মাহী। যেতিয়াৰ পৰা মই এওঁৰ লগত বিয়া হৈছোঁ তেতিয়াৰ পৰা সকলোৱে মোক বেয়া পোৱা হৈছে। হাঁহে মোৰ ওপৰত ঠাট্টা কৰে, কয় মই পাগলীৰ বাবে পাগল এটাক পাইছোঁ, কোনেও মোৰ দুখ নুবুজে। তেনেকৈ নকবিচোন, মই তোক বেয়া নাপাওঁ নহয়। বহচোন বহ। পিছে জোঁৱাইৰ অৱস্থাটো অলপ ভাললৈ আহিছে নে নাই? ক'তনো ভাল হ'ব মাহী, যিমানে বয়স বাঢ়ি আহিছে সিমানে সৰু হৈ গৈ আছে। তেওঁৰ আপোনবোৰে তেওঁৰ বেমাৰটোৰ সুযোগ লৈয়েতো আমাৰ গোটেই সম্পত্তি দখল কৰিলে। তুমি জানা মাহী, কিমান কষ্ট কৰি মই ঘৰ চলাই আছোঁ। কেতিয়াবা কেতিয়াবাতো আমি লঘোণো দিব লগা হয়। ৰচোন, সম্পত্তিৰ কেছটো কোৰ্টলৈ লৈ যোৱা নাছিলি জানো? জানাই দেখোন, কোৰ্ট কাছাৰী ঝামেলা, কেছ চলিয়ে আছে। আমি কি সম্পত্তি ঘূৰাই পাম আৰু? উল্টা কেছটো চলাই নিবৰ বাবেহে পইচা দিব লগা হৈছে। পইচাৰ অভাৱত এওঁৰ চিকিৎসাও ভালদৰে কৰিব পৰা নাই। দুখীয়া হৈ জন্ম লোৱাই ভুল মাহী, আমাৰ যে অধিকাৰে নাই সুখী হোৱা। কিবা নহয় কিবা সমস্যা অনবৰতে জীৱনত থাকিবই। মোৰ তাত বহুত মাৰ্বল আছে, খেলিব, বহুত ভাল লাগে। আহক না, আমি দুটাই একেলগে খেলো। তুমি খেলা, মই কেতিয়াবাই ডাঙৰ হলো। নেখেলে ঠিক আছে। এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ, ন, দহ। শুনাচোন। হা, খেলিব? খেলিম বাৰু, কিন্তু তাৰ আগতে মই এটা কথা কওঁ। কওক। তোমালোক দুয়োকে মাহীৰাই ইয়ালৈ কিয় মাতি আনিছে জানা? ফুৰিব? নহয়, তোমালোক দুইটাক সদায় কাৰণে ইয়াতে ৰাখি থব। তেনেকুৱা যদি হয় মানুহে তোমালোকক কি বুলি ক'ব কোৱাচোন? ঘৰ জোঁৱাই। ঘৰ জোঁৱাই শব্দটো পুৰুষ জাতিৰ বাবে এটা কলংক। তুমি কিয় ইয়াত ঘৰ জোঁৱাই হৈ থাকিবা, হয়নে? কি হ'ল, একো নক'লা যে? আপোনাৰ পেটটো ওলাইছে, আপুনি বেছি চকলেট খায় হয়নে? চকলেট বেছিকৈ খালে দাঁত পোকে ধৰে। আপুনি চকলেট খাই উঠি দাঁত ব্ৰাছ কৰেনে? মই সদায় দাঁত ব্ৰাছ কৰোঁ। আপুনি কৰিব দেই, সদায় দাঁত ব্ৰাছ কৰিব। সেইকাৰণে মই তোক ইয়ালৈ মাতিছোঁ। তই যেনেকৈ অকলশৰীয়া, ময়ো অকলশৰীয়া। মই মানিছোঁ কোনোবা নহয় কোনোবা ঠাইত মোৰ ভুল আছে। আচলতে বাইদেউ ভিন্দেউ ঢুকোৱাৰ পিছতে মই তোক ইয়ালৈ লৈ আহিব লাগিছিল। কিন্তু মই নিজৰ জীৱনত
ইমানেই আবদ্ধ হৈ থাকিলো যে কাৰো বাবে ভাবিবলৈ মোৰ সময়ে নহল। তোমাৰ ওপৰত মোৰ অকণো খং নাই মাহী। তুমি কমচে কম ফোনটো কৰি খবৰ লৈ থাকা। কিন্তু এইটো সঁচা যে তুমি মোক আজিলৈকে টকা পইচাৰ সহায় কৰা নাই। মই তোমাৰ বাইদেউৰ ছোৱালী মাহী। তুমি মোক আজিলৈকে এবাৰো সোধা নাই যে মই কিবা খাইছো নে লঘোণে আছো। তোমালোকৰ জীৱনত টকা পইচাৰ কোনো অভাৱ নাই, সেইকাৰণে চাগে আনৰ দোষবোৰ নুবুজা। তই আগৰ কথাবোৰ পাহৰি যাচোন, এতিয়া মই তোক ইয়ালৈ কিয় মাতিছো জান? তই আমাৰ উত্তৰাধিকাৰী হ'ব লাগিব। গাখীৰ কিয় আনিছে? সৰুতে মই পঢ়ি থাকোঁতে মায়ে মোক এনেদৰে সদায় গাখীৰ এগিলাচ আনি দিয়ে। তোৰ মহাই বিচাৰিছে সকলো সম্পত্তি পাঞ্চালি আৰু ৰিধিৰ মাজত সমানে দুভাগ হওক, কিন্তু মই মোৰ জীৱনত সিহঁতক এইখন ঘৰত কেতিয়াও নিবিচাৰোঁ। যিগৰাকী মায়ে মোক নিজৰ সন্তানৰূপে স্বীকাৰ কৰি লৈছিল, সেইগৰাকী মায়ে মোক এতিয়া বিচৰা নাই। মানিছোঁ মোৰ অভাৱ আছে, কিন্তু তাৰমানে এইটো নহয় যে মই লোভীয়া। মোৰ ধন সম্পত্তিৰ প্ৰতি অকণো লোভ নাই মাহী। দেউতা, আমি ইয়াৰ পৰা যামগৈ। পাঞ্চালী।